মিলন তোমাৰ বাবে প্ৰস্তুত আছে সুবৰ্ণ সিংহাসন নালাগে সখা বলা সখা দয়া কৰি এখন গ্ৰহণ কৰা আহা আহা সখা আহা সখা নালাগে সখা আহা নকৰা সংকোচ সখা ব্ৰাহ্মণ তুমি পূজনীয় মোৰ আৰু তাতোতকৈ তুমি মোৰ পৰম মিত্ৰ আহা সখা বহা বহা সখা নালাগে সখা শুনা ব্ৰাহ্মণ সেৱা যদুবংশৰ অন্যতম ধৰ্ম নিজ ধৰ্মৰ পৰা বিচলিত হ'বলৈ তুমি মোক নিদিবা সখা দিয়া মোৰ কৰ্তব্য মোক কৰি যাবলৈ দিয়া দিয়া সখা চাওঁ দিয়া এই কৃষ্ণই কৰিব দুখ কাল আদিৰো অধিকাৰী কৃষ্ণ স্থল দেৱ হীৰা কৃষ্ণ দেৱ হীৰা সখা সখা ইমান দূৰ বাট অতিক্ৰম কৰি আহিছা চাওঁ নালাগে সখা চাওঁ সখা নকৰা সংকোচ নালাগে নালাগে সখা ই কি পথৰ কণ্টকে ক্ষত বিক্ষত কৰিলে তোমাৰ দুখানি চৰণ সখা বৰ কষ্ট পাইছা চাগে ন সখা সখা তোমাৰ স্পৰ্শ মাত্ৰে মোৰ সকলো দুখ দূৰ হৈ গ'ল সখা বাৰু সখা কোৱাচোন সখা এটা কথা কোৱা কোৱা সখা গৃহৰ পৰা আহোঁতে মোলৈ নিশ্চয় কোনো সুস্বাস্থ্য দ্ৰব্য আনিছা নাই সখা
মই তোমালৈ একো অনা নাই খোকা মই খোদা হাতেহে তোমাৰ ওচৰলৈ আহিছো তুমি মিছা নামাতিবা মই জানো তুমি আনিছা নাই এতিয়া মই তোমালৈ একো অনা নাই খোকা মই খোদা হাতে আহিছো খোকা অযথা নকৰিবা পলম যি দ্ৰব্য আনিছা দিয়া মোক ভঞ্জু মই এটি ক্ষণে তুষ্ট হওঁ আজি মই তুষ্ট হওঁ কাজি সমগ্ৰ চৰাচৰ দিয়া দিয়া সখা যি দ্ৰব্য আনিছা দিয়া মোক নাই খোকা মই তোমালৈ একোৱেই অনা নাই সঁচা কৈছো খোকা মই তোমালৈ একোৱেই অনা নাই সখা খোকা তোমাৰ বন্ধুৱে নিৰ্মাণ কৰা এই দ্বাৰকা নগৰ তোমাৰ বাৰু কেনে লাগিছে বৰ সুন্দৰ লাগিছে ও খোকা হয়নে? বৰ সুন্দৰ লাগিছে সৌফালে চোৱা সৌ জলাশয়টোৰ কাষত চোৱা খোকা সৌ জলাশয় কাষতে ৰাজহংস বিলাকে খেলি আছে খোকা আৰু কি দেখিছা খোকা এই বিলৰ কাষে কাষে সৌৱা খোকা ধুনীয়াকৈ চৰাই চিৰিকটিয়ে আনন্দ মনেৰে খেলি আছে সৌ আছো সৌ মৌৰা চোৱা দুটালে চোৱা সঁচাকৈ বৰ সুন্দৰ পৰিৱেশ সঁচা দেখিছানে দেখিছো নাই খোকা দিয়া দিয়া খোকা নকলিবা তুমি নাই তাত তোমাৰ কোনো উপযুক্ত বস্তু নাই খোকা তুমি নকলিবা খোকা তুমি নকলিবা খোকা নকলিবা মেলিলন্ত আথে বেথে তিনিও লোকৰ নাথ চাপৰিছা হন্ত এক দৃষ্টি শিৱ বস্ত্ৰ কাঠি মেলি দেখিলন্ত বনমালী নিৰ্মল উলাসিলা গুৰি নিৰ্মল উলাসিলা গুৰি এই কাৰণে দ্ৰব্যমুঠি দিবলৈ তুমি মোক অতপৰে অস্বীকাৰ কৰিছিলা সামান্য চাউল মুঠিনো মই তোমাক কেনেকৈ দিওঁ খোকা সেইবাবেহে মই খোকা তুমি সামান্য বুলি কোৱাই চাউল মুঠিয়ে মোক যে কিমান আনন্দ দিছে খোকা তুমি হয়তো কল্পনাই কৰিব পৰা নাই মোৰ কথা জানিবা নিশ্চয় খোকা খোকা যদি অল্প বস্তু ভক্তজনে মহাস্নেহৰে ভক্তি ভাৱেৰে মোক কৰে অৰ্পণ সেই বস্তু মোৰ বাবে বহু মূল্য ৰত্নৰ সদৃশ আৰু সখা খোকা যদি অভকতে নানা বস্তু দি মোক কৰে পূজা অৰ্চনা তাত মোৰ অলপো আগ্ৰহ নাই গতিকে সখা খোকা প্ৰেম ভাৱেৰে অনাই চাউল মুঠি মোৰ বাবে আজি বহু মূল্য ৰত্নৰ সদৃশ ধন্য হলো আজি মই ধন্য হলো আজি দ্বাৰকাপতি
ধন্য ধন্য হলো আজি বাসুদেৱ কৃষ্ণ পৰম মিত্ৰৰ পৰা পৰম উপহাৰ পায় সখা না সখা না কি কৰে আপুনি একমুঠি অন্ন যেতিয়া ভঞ্জিলে নিজকে তুষ্ট হৈ সকলো বিপদ হেবি দিলে সেয়েহে না আপুনিও যদি এইমুঠি অন্ন গ্ৰহণ কৰে ময়ো যাব লাগিব বিপ্লৱ হেবিবৰ বাবে সেয়েহে না তেজি ৰাখক দাখি আপোনাৰ নাথ আপোনাৰ বন্ধু অনা অন্ন আপোনাৰ অৰ্ধাংগিনী হোৱাৰ স্বাৰ্থত আমাৰো জানো অধিকাৰ নাই সেয়েহে নাথ দিয়ক আমি সকলো ভগ্নীয়ে মিলি ভগাই খাম সখা বাৰু সখা সখা মনত পৰেনে তোমাৰ সেই শান্তিপনৰ গুৰুগৃহৰ ভয়ংকৰ নিশাটিৰ কথা সখা গৰু মাতৃ সচিৰতাৰ কথা মানি আমি শস্য কাষ্ট আনিবলৈ যে বনলৈ গৈছিলো সখা দিশহাৰা পথভ্ৰষ্ট হৈছিলো আমি অনাবৃষ্টি বজ্ৰপাত হৈছিল সখা অবিৰাম গতিত বৃষ্টিপাত কিন্তু সখা সখা তোমাৰ কৰতেৰে মোক আহো ৰাত্ৰি ৰাখিছিলা সাৱটি অনন্তৰে আদিত্য পূব প্ৰান্তত হৈছিল উদয় আৰু সখা সখা তুমি আৰু মই সুস্থ কাষ্ঠ লৈ গুৰু গৃহে আহিলো আগুৱাই সখা কিন্তু আমি সখা কোনোদিনেই গুৰু মাতৃ সচিৰতাৰ কথা অমান্য কৰা নাছিলো সত্য কথা সখা সখা মোৰ কথা জানিবা নিশ্চয় সখা যি জনাই নিজ শৰীৰক তুচ্ছ জ্ঞান কৰি নিজকে গুৰু সেৱাত ব্ৰতী কৰি কাৰ্যত হ'ব অগ্ৰসৰ সেইজনা ভক্তই গুৰু সেৱাৰে পৰিপূৰ্ণ হৈ লাভ কৰে ব্ৰহ্মজ্ঞান আৰু তুমিও কিন্তু তাৰ নোহোৱা ব্যতিক্ৰম নাই নাই সখা তুমি কিন্তু মোক ব্ৰহ্মজ্ঞানী বুলি লাজ নিদিবা সখা সখা সঁচাকৈ মনত পৰে সেই অতীতৰ স্মৃতিবোৰ সখা যেতিয়া গুৰুগৃহত থাকোঁতে গধেনু চৰাবলৈ যাওঁতে আমি অৰণ্যৰ মাজত পথভ্ৰষ্ট হৈছিলো তেতিয়া তুমি মোক বিচাৰি নাপাই এটি নামে মাতিছিলা সখা তোমাক মাতিছিলো মই মাতাচোন সখা মনত পেলোৱা সখা এই অৰণ্যৰ মাজত তুমি গৰু চৰাই থাকোতে তোমাক মই মাতিছিলা সখা মনত পেলোৱা কিন্তু কি বুলি মাতিছিলো সখা মোৰ মনতেই পৰা নাই পেলোৱাচোন সখা সখা তুমি মোক এটি নাম প্ৰদান কৰিছিলা কি সখা মোৰ মনত পৰিছে সখা মাতাচোন সখা সেই নাম শুনিবলৈ মই আজি অতিকে উত্তাৱল কি আছিলে সখা ধন্যবাদ সখা বাৰু সখা কোৱা মই তোমাৰ কথা ৰাখিলো সখা কিন্তু সখা এতিয়া তুমি মোৰ কথা ৰাখিব লাগিব কোৱা তোমাৰ যিকোনো মনোমঞ্চাই মই এতিক্ষণে কৰিম পূৰণ কোৱা সখা কি লাগে তোমাক সখা কোৱা
সখা তুমি যে গধেনু চৰাবলৈ যাওঁতে গোপিনীসকলৰ বস্ত্ৰ চুৰ কৰি এই কদম গছৰ ওপৰত যে তুমি বাঁহী বজাই আছিলা মনত পৰেনে সখা? সেই মনৰ মুৰলীৰ ধ্বনি শুনিবলৈ মোৰ বৰ ইচ্ছা গৈছে সখা। বজোৱাচোন এবাৰ সখা তোমাৰ সেই মুৰলীৰ ধ্বনি মোৰ শুনিবলৈ বৰ ইচ্ছা গৈছে। নিশ্চয় সখা, সখা নিশ্চয় বজা। মোৰ কথা ৰাখিবা সখা। কিন্তু তাৰ আগে শুনা তুমি মোৰ বাণী। কোৱাচোন সখা। মই কেৱল গোপিনীসকলৰ বস্ত্ৰ চুৰ কৰাই উদ্দেশ্য নাছিল, সখা তাৰ আঁৰত মোৰ উদ্দেশ্য বেলেগ আছিল। কি আছিল সখা? শুনা, কোৱা সখা। যেতিয়া গোপিনীসকল উলংগ বেশেৰে জলত প্ৰৱেশ কৰে তেতিয়াই তেওঁলোকৰ বৰুণ দুখে পায়। বৰুণ দেৱ অসন্তুষ্ট হৈ গোপিনীসকলৰ ওপৰত কোপদৃষ্টি কৰিছিল নিক্ষেপ। সেইবাবে গোপিনীসকলৰ বস্ত্ৰ চুৰ কৰি তেওঁলোকক মই শিক্ষা দিয়াইছিলোঁ। আৰু সিদিনাৰ পৰাই গোপিনীসকলে প্ৰতিজ্ঞা কৰিলে তেওঁলোকে কাহানিও উলংগ বেশেৰে জলত প্ৰৱেশ নকৰে। বুজিলা সখা? মোৰ প্ৰত্যেকটো লীলাৰ অন্তত একোটা অৰ্থ আছে। হয় সখা, এতিয়া তুমি মোৰ কথা ৰাখিবানে নাৰাখা সখা? পৰম মিত্ৰই অনুৰোধ কৰিব কৃষ্ণই নাৰাখিব, হ'বই নোৱাৰে। পিছে সখা কোৱাচোন। কৰ্মব্যস্ততাৰ বাবে বংশী বজোৱা মই বাদেই দিছিলোঁ। সখা তুমি অনুৰোধ কৰিছা যেতিয়া নিশ্চয় বজাম। বজোৱা। দেৱী ৰুক্মিণী, লৈ আহা মোৰ মোহন বাঁহী। বজোৱা সখা, তোমাৰ মুৰলীৰ ধ্বনি শুনিবলৈ মোৰ বৰ ইচ্ছা গৈছে। বজোৱাচোন সখা। নিশ্চয় সখা, নিশ্চয় বজাম। কিন্তু কোৱা সখা। তুমি নৃত্য কৰিব লাগিব। সখা, মই নৃত্য কৰিব লাগিব? অ হ'ব সখা। মোৰ সখাই মুৰলী বজাব আৰু তোমাৰ সখাই নৃত্য কৰিব। নিশ্চয়, ব'লা পুনৰ ঘূৰি যাওঁ আমি অতীতৰ স্মৃতিলৈ।
আবেগ কৰি কালিয়া নাগক দমন কৰিছিলো। তোমার মহিমা বুঝিব মোর শক্তি নাই সখা সখা মাত্ৰ তজু চৰণত মই জনাইছো সেৱা। উঠা সখা, সখা তোমাৰ স্থান নহয় মোৰ চৰণত। তোমাৰ স্থান ক'ত জানা? ক'ত সখা? তোমাৰ স্থান ক'ত সখা? মোৰ স্থান তোমাৰ স্থান ক'ত জানানে তুমি? ক'ত সখা মোৰ স্থান? তোমাৰ স্থান মোৰ হৃদয়ৰ মাজত। সখা ঈশ্বৰ পৰম ব্ৰহ্ম সচিদানন্দ বিগ্ৰহ হৰিদিদু গোবিন্দ সর্বকারণ ব'লা সখা, ব'লা। খন্তেক কৰিবা বিশ্ৰাম। নাই সখা, মই মোৰে নিজ গৃহলৈ ৰাওনা হওঁ। কিন্তু সখা, কোৱা সখা। ইমান সোনকালে? সখা, সন্তান আৰু পত্নীৰ কাৰণে মোৰ বৰ চিন্তা। গতিকে সখা, অতি সোনকালে মই ৰাওনা হওঁ গৃহৰ অভিমুখে। উচিত কথা কৈছা সখা। সখা কৰ্মই ধৰ্ম, গতিকে নিজ ধৰ্ম পালনৰ বাবে যাবই লাগিব তুমি নিজ গৃহলৈ। শুনা সখা, কোৱা সখা। যিজনাই গৃহস্থী ধৰ্ম পালন কৰি, যিজনাই গীতাৰ নিষ্কাম ধৰ্ম, মানৱী নিষ্কাম কৰ্ম নীতি মতে কৰিব পালন, সেইজনা মনুষ্যই লাভ কৰিব আমাৰ সান্নিধ্য। শুনা সখা, কোৱা সখা। তোমাৰ মোৰ বন্ধুত্বৰ যোগেদি জানিব জগতবাসীয়ে বন্ধুত্বত নাথাকে কোনো উচ নিচ, বন্ধুত্বত নাথাকে কোনো জাতি বৰ্ণ ভেদাভেদ, বন্ধুত্বত থাকে কেৱল প্ৰেম, বন্ধুত্বত থাকে কেৱল একতা, বন্ধুত্বত থাকে কেৱল নৱ সৃষ্টি। জগতত চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ যিমান দিনলৈকে থাকিব, তোমাৰ মোৰ বন্ধুত্বৰ কথা চিৰস্মৰণ হৈ থাকিব, অনন্ত কাললৈ জিলিকি থাকিব। যোৱা সখা, সখা পুনৰ লগ হম, দিছো প্ৰতিশ্ৰুতি। ভালে সখা, মই এতিয়া যাত্ৰা কৰোঁ নিজ গৃহলৈ। যাওঁ সখা। বিপ্রহ লয়া কৃষ্ণ অন্তেশ গইলা কৃষ্ণর বিপ্র আনন্দিত
ডাকি ডাকি হৰি বোলা সভাৰ গণ ভেদ জাৰি নৰলোকে পাতকসা ৰূপ বোলা এয়াই আমাৰ লীলা, এয়াই আমাৰ লীলা, এয়াই আমাৰ উদ্দেশ্য, প্ৰধান কৰ্তব্য। এই উদ্দেশ্য সাধিবৰ বাবে যুগে যুগে মই হৈছিলো আবিৰ্ভাৱ। উদ্দেশ্য সাধিবৰ বাবে যুগে যুগে মই হৈছো আবিৰ্ভাৱ। উদ্দেশ্য সাধিবৰ বাবে যুগে যুগে মই হম আবিৰ্ভাৱ। যাওঁ এই লীলাৰ অন্ত পৰিল যেতিয়া, নতুন লীলাৰ মেলুংগৈ পাতল